গাইজ কি খবৰ নিশ্চয় অকলে ভাল টো গাইজ আজি আকৌ এটা নন্দনত আপোনালোকক স্বাগতম জনাইছোঁ মোৰ নৱজিত খৰা ইউটিউব চেনেললৈ ত' গাইজ মানে এইফালে দেখিছে মোৰ গাড়ীটো চাৰ্ভিচিঙো দিব হৈছে আৰু লগতে গাড়ী মানে পাৰ্টকেইটা আহি পাইছে বোলে ত' এতিয়া ওলাই আছোঁ মৰিগাঁৱলৈ টুগিলা লৈ আৰু তাত ধুনীয়াকৈ পাৰ্টকেইটা খুৱাব লাগিব কিন্তু বহুত দিন হ'ল ভিডিঅ' দিয়া নাছিলোঁ মই ভাবিছিলোঁ একেবাৰে পাৰ্টটো যেতিয়াৰ পৰা খলাম আৰু তেতিয়াৰ পৰা মই তাইক ভিডিঅ'টো বনাম বুলি তেনেকৈ ভাবিছোঁ আৰু এতিয়া পাৰ্টকেইটা আহিছে চ' মানে আমাৰ যিটো টিভি এছ ডিলাৰ ন ত' কাষ্টমাৰ চাৰ্ভিচ এনেকুৱা বেয়া ট'টেলি চাৰিমাহমান লাগিছে এইটো যে পাৰ্টকেইটা যিকেইটা পাৰ্ট খোৱাম মই মাইকটোত এটা এক্সট্ৰা কভাৰ লগাব লাগিব তেতিয়াহে তেনেকৈ মোৰ ভয়েচটো এতিয়াহে ধুনীয়াকৈ কভাৰ কৰিব পাৰিব এনেইতো এতিয়া বহুত হেৰি আহি আছে মানে বতাহবোৰৰ ছাউণ্ড আহি আছে মোৰ ভইচটো ভালকৈ পাৰফেক্টলি শুনা পোৱা নাই আপোনালোকে গম পাইছোঁ বাৰু আৰু গাড়ী মোৰ গাড়ীখন মানে বহুত দিন হ'ল ইউজ কৰা নাছিলোঁ মানে চলোৱা নাছিলোঁ আৰু যিহেতু পাৰ্টকেইটাও অহা নাই আৰু ছাৰ্ভিচিংটো দিব আছিলোঁ ছ' মানে পাৰ্টকেইটা আহি আহিল তো একেবাৰে ভাবিলোঁ ছাৰ্ভিচিংটো একেবাৰে দি থৈ আহোঁ ন মই গম পাহ গাড়ীখন পাৰ্ক কেইটা হোৱা নাই চাৰ্ভিচিংটোতো দি থোৱা আৰু গাইছ আজি হৈছে মঙ্গলবাৰ আৰু মঙ্গলবাৰ বজাৰ আজি ফোৰ বান্ধাত তো হয় তো লগৰকেইটাই সেই ফোৰবান্ধা বজাৰতে গৈছিলে তো গাহৰি মাংসই আনিব গৈছিলে নে কি কৰিব গৈছিলে তো গম নাপাওঁ থৈ পেলাই লগ পালোঁ ধুনীয়াকৈ আৰু গাইজ এতিয়া যিহেতু বানপানীৰ সময় ন আৰু এতিয়া ৰাস্তা ঘাটে এতিয়া গৰু ছাগলীবোৰ এতিয়া ধুনীয়াকৈ ৰাস্তা ঘাটলৈ এৰাল দি থ'ব তো আপোনালোকে এতিয়া গাড়ীবোৰ অকণমান লাহে ঠাই চল চলাব আৰু চাই চিন্তি ধুনীয়াকৈ চলাব যিহেতু গম পাইছে আৰু সকলোতীয়া পানী হৈ আছে আমাৰ এইফালে বা ইমান নাই তথাপিও যিখিনি হ'বলগীয়া হ'বলগীয়া হৈছে মানে সেইখিনি পানী তথাপিও ইয়াতো অলপ অলপ হৈছে আৰু কিন্তু ইমানো নাই হোৱা বাৰু বেলেগত যেনেকৈ হৈছে আৰু গৈছে এইফালে ভাল খবৰ ভোৰভাণ্ডা নাপাওঁতে এইখিনিতে তো এইফালে তেলৰ কি পেট্ৰল পাম্প পেট্ৰল পাম্প এইটো খুলিছে ধুটেলি বস্তু হৈ গ'ল কিন্তু এতিয়া আনবক্সিং কেতিয়া কয় সেইটো গম নাপাওঁ ধৰি লওক আৰু এতিয়া আমি ধুনীয়াকৈ ৰাইট চাইডে যাব লাগিব নহয় লেফ্ট চাইডে যাব লাগিব এতিয়া সৰুবন্ধা মানে মৰিগাঁও যাব লগা হ'লে আৰু একদম ভৱন তাৰপিছত আমি মৰিগাঁও পাওঁগৈ এতিয়া আজি বজাৰ যিহেতু ত' এইফালে গাড়ী চাৰি পূৰা মানে ফ্ৰী হৈ আছে আৰু ফাইনেল তেতিয়া মই বজাৰ পালোঁহি বেছি মানুহ মই ইয়াতে দেখাব ইয়াত মানে আমাৰ যিটো সপ্তাহিক বজাৰ হয় সোমবাৰে তই আৰু ইয়াত মঙলবাৰে এই দুটা বজাৰতে মই মানুহ বেছি দেখা পাওঁ সেইটো দেখিছিলে এতিয়া অলপ আগত সেই টুমটুমখনে সেই মানুহজনক মানে বেগ ঘূৰাও আৰু এতিয়া খুন্দিয়াব ওলাইছিলে তো এই টুমটুম খোবা সঁচাকৈ বহুত কিন্তু সিহঁতে চাওচোন এতিয়া ডাইৰেক্ট সিহঁতে নিজৰ ইচ্ছামতে এতিয়া ডাইৰেক্ট সিহঁতে ৰাস্তাৰ মাজতে এনেকৈ ঘূৰাই দিছিলে এতিয়া যদি ভৈখন যদি ক'ব দ্বাৰা সেই চকাত যদি সোমাই যোৱা সেই কি হ'লে হয় তো এনেকুৱা ঘটনা হৈছে আমাৰ গাঁৱৰ মানুহজনৰ মানে চ' সেনেকৈ ডুমডুমৰ চকা হেৰি হয় কেইখন মানে তেনেকৈ ভাঙি গৈছিলে ত' অকণমান টুমটুম ড্ৰাইভাৰ এখৰ পৰা অকণমান চাই চিন্তি অকণমান হেৰি কৰিব লাগে দেই মোৰ মতে আৰু চ' কথাটো কোৱাৰ কাৰণে বেয়া আছে নাপাবি আগতে আৰু গাইজ মই এই মঙ্গলবাৰ বজাত কিবা এই বাঁহো বিকি কৰা দেখা পাওঁ হাঁহ এইবোৰ চাওক বাঁহ সেইটো চাইডে আমাৰ সোমবাৰ বজাত বাঁহ এইবিলাক বিকি নকয় দেখোন তো ইয়াত দেখা পাওঁ মই এডালত কিমানকৈ পাওঁ আৰু এতিয়া ধুনীয়াকৈ ফাইনেলি মৰিগাঁও পাইছোঁ আহি এতিয়া আমি লেফ্ট চাইডে যাব লাগিব আৰু লেফ্ট চাইডে যায়গৈ তাৰপিছত আকৌ ৰাইট চাইডে ঘূৰিব লাগিব যিহেতু আমাৰ ছাৰ্ভিচিং চেণ্টাৰটো আছে ফাইনেলি আমি এতিয়া টাউনত উঠিলোঁ আৰু আৰু গেছ এইখিনিতে মোৰ কথা এষাৰ মনত পৰিছে আমাৰ যে হিমন্ত মৰ্মাই যে এইকেইদিনত কৈছিল ন বেছিদিন হোৱা নাই বাৰু এইকেইদিনত যে কৈছিলে উইথ আউট উইথ আউট উইথ আউট হেলমেট নিপিন্ধিলে চালান কাটিব তেতিয়াহে যদি হেলমেট পৰিধান কৰা হয় তেতিয়া কোনো কোনো কাৰণতে মানে ৰখাব নোৱাৰিব সেইটো কৈছে আৰু আজি যদি পায় তো পাম আৰু গৈছ আমাৰ ভাগ্য ভাল আমাক পুলিচ মামাই নাপালে ত' প্ৰমাণটো পালো হয় যদিহে পোৱা হয় ত' এইফালে ফাইনেল আমি চাৰ্ভিচ তিনিটা পাই গ'লো ক'ত গ'লে প্ৰণৱ ডাঙৰ পালো আহি প্ৰণৱ দায় ভিতৰত আছে মই কৈ দি ফোন কৰিছে না গোটেই কেইটা কোন কেইটা আহিলে ব চাৰিমাহ হ'ল টুটেল আৰু চাৰিমাহ মোক এনেদৰে চচাইছে এনেদৰে কাষ্টমাৰক এনেদৰে চাৰ্ভিচ দিলে তো কেনেকৈ হ'ব কওকচোন আৰু মই যিকেইদিন আহিছোঁ যিমান দিন আহিছোঁ এই চাৰিমাহ ভিতৰত সেইকেইদিন মোৰতো তেলৰ খোজ হৈছে সিহঁতে তেলৰ খোজ দিব জানো তো এনেদৰে কাষ্টমাৰক চাৰ্ভিচ কৰিলে কেনেদৰে হ'ব কওকচোন আপোনালোকে এইটো আপোনালোকে ফোন কৰিব ফোন কৰিব দুইজনেও কৰে মই ফোন কৰিম বুলি মই ৰখি থাকো আৰু মই ফোন কৰিলে আপোনালোকৰ নাই নাই যে নহয় নেকি তথাপিও এই কেইমাহ হল চাৰি মাহ হব এতিয়া আকৌ গম পাইছে নাই কাষ্টমাৰ চাৰ্ভিচ বেয়া কিন্তু দেই দেৰি হৈছে বাৰু মই পইচাটো পইচাহে ন মই পইচাটো এতিয়া সেইটো শৌচো হৈ যাব পাৰে হয়নে এতিয়া চাৰ্ভিচটো দিব লাগিব সেই বুকটো কাটিব লাগিব নেকি ফাইনেলি গাইজ চাৰি মাহ পিছত পাৰ্টকেইটা ফাইনেলি পাইছোঁ আৰু আৰু বিক্ৰী কৰিলে নেকি মই চাৰিমাহ পিছত আহিও মই এতিয়া দুটাহে বস্তু পাইছোঁ চ' তিনিটাও নাই এটা ষ্টপ নাই বাকী দুটা আছে আৰু আৰু যিটো আছে সেইটো আৰু এটা যিটো মানে হেডলাইটৰ যে সেইটো লগত থাকে সেইটো হেডলাইটৰ ওপৰত আৱৰি থাকে সেইটো গোটেই পাৰ্টটো আহিব মানে সেই পাৰ্টটোৰ প্ৰাইচ নেক্সট ভিডিঅ'ত আপোনালোকক জনাই আছোঁ দেই এইটো এটা আৰু এটা কথা ৰাইট চাইডে চব আৰু গেছ এতিয়া ধুনীয়াকৈ পাতবোৰ শুৱাই লওঁ আৰু কোনটো কিমান প্ৰাইচ হ'ল সেইটো আপোনালোকৰ পিছত ক'ম আৰু ত' এতিয়া ধুনীয়াকৈ পাতবিলাক শুৱাই লওঁ মানে গাড়ীখন যে ৰাইট চাইডে গৈছিলে এইফালে ইয়াৰ আৰু এইফালে তলৰটোত আৰু ওপৰটোত আৰু মানে মোৰ গাড়ীখন কিনা তেতিয়া প্ৰায় মোৰ চাৰিমাহমান হৈছিলে আৰু এইফালে এক জৰ্চ মানে যি চাইলেঞ্চ চাহপাত ন সেই চাইলেঞ্চ চাহপাতৰ অকণমান অকণমান আছে মানে ওপৰৰ পাৰ্টকেইটাত লোহাৰখিনিত চ' সেইকেইটা মানে নখলাওঁ আৰু ত' সেইখিনি পাৰ্ট খোৱালেও মানে বেছি প্ৰাইচটো বেছি হৈ যাবগৈ ত' সেইবাবে যিখিনি মানে অলপ অলপ হৈছে সেইখিনি মানে নোখোৱাওঁ আৰু সেইটো গোটেইটো আহিব অঁ মানে সেইটো এক্সট্ৰাকৈ নাহে আৰু আগৰ চাইডত যে এটা চাইডে বেয়া হ'লে মানে এই মালটো গোটেইটো সলাবই লাগিব এইটো এইটো এইয়া গোটেইটো আহে এইটো মালটো নসলালো হয় কিন্তু এতিয়া ফাটি গৈছে যে এইটো সেইটো কাৰণে সলাব লগা হৈছে আৰু এইটো মানে পুৰা হেৰি হৈছে বাকী আৰু এইকেইটাতো হেৰি হৈছিলে কিন্তু এইটো নসলাব এইকেইটা অকণ প্ৰাইচটো অলপ বেছি হৈছে পাঁচশ চশ মই ল'ব বাকী আৰু অলপ অলপ গৈছে আৰু এই মোৰ একজ মানে চাইলেঞ্চাৰ পায় পাত লোহা পাট কি হৈ গৈছে আৰু গাইজ পাৰ্টবোৰ খুৱাই গৈ এতিয়া ধুনীয়াকৈ ছাৰ্ভিচিংটো কৰি ল'লোঁ আৰু গাইজ ভিডিঅ'টো কেনেকৈ পালে তো জনাব দেই তো নেক্সট ভিডিঅ'ত আপোনালোকক সকলোকে ক'ম মানে জনাম আৰু পাৰ্টবিলাক কিমান কি ক'ত কিমান সৰু চল দেই